पहले ये बताओ आप लोगों को पता है मैं कौन हूँ? 3 start. कौवा जो उड़ नहीं सकता वो कूद कूद के आ गया। क्या करोगे? करोगे? अरे कहीं यहाँ से कौन हो तुम और कहाँ से आए? पहले बताओ अपना नाम। আমাৰ এই ৰাষ্ট্ৰীয় শিশু নাট সমাৰোহ আমি আৰম্ভ কৰিছিলোঁ 2012 চনৰ পৰা। এইবাৰ আমাৰ অষ্টম বৰ্ষ। এইবাৰ আমি প্ৰায় 900 নাটক আমি বিভিন্ন প্ৰান্তৰ পৰা আমি মাতি আনিছোঁ। ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে, মুম্বাই, দিল্লী, কেৰেলা আৰু ভূপালৰ পৰা, আৰু অসমৰ মংগলদৈ আৰু গোৱালপাৰাৰ পৰা আহিছে, আৰু বাকী 3খন নাটক গুৱাহাটীৰ। সৰ্বমুঠ 900 নাটকৰ আমাৰ এইবাৰ ৰাষ্ট্ৰীয় শিশু নাট সমাৰোহ হৈছে। এইবাৰ ৰাষ্ট্ৰীয় শিশু নাট সমাৰোহৰ এটা বিশেষ কথা হ'ল এনেকুৱা যে প্ৰতিখন নাটকৰে যিটো প্ৰেজেণ্টেশ্যন সম্পূৰ্ণ বেলেগ বেলেগ, আৰু এই ৰাষ্ট্ৰীয় শিশু নাট সমাৰোহত আহি এখন ডাঙৰ প্লেটফৰ্ম এখন ল'ৰা ছোৱালীয়ে পাইছে, আৰু এই প্লেটফৰ্মখনৰ পৰাই হয়তো তেওঁলোকে হয়তো অনাগত ভৱিষ্যতলৈ এজন ভাল এক্টৰ হ'ব পাৰে আৰু সমাজৰ এজন ভাল মানুহ হ'ব। আৰু এইবাৰ আমি দৰ্শকৰ সহায় দেখি পেলাই আৰু নাটকৰ যথেষ্টখিনি যি আমি নাটক মাতি আনিছিলোঁ, নাটকখনৰ উৎকৃষ্ট প্ৰদৰ্শন দেখি আমি ভাবিছোঁ যে অহা বছৰ আমি নৱম ৰাষ্ট্ৰীয় শিশু নাট সমাৰোহ আমি আয়োজন কৰিম।